মহাৰাষ্ট্ৰৰ চিকিৎসালয়ত শোকাবহ ঘটনা। ভাণ্ডাৰা অসামৰিক চিকিৎসালয়ৰ নৱজাতক বিভাগৰ আইচিইউত জুই লাগি 10টিকৈ শিশুৰ কৰুণ মৃত্যু হয়। উদ্ধাৰ কৰা হৈছে 7টিকৈ নৱজাতকক। প্ৰায় নিশা 2 বজাত সংঘটিত হয় এই অগ্নিকাণ্ডৰ ঘটনা। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সূত্ৰপাত হোৱা বুলি সন্দেহ কৰিছে আৰক্ষী। আমি পুনৰবাৰ জনাইছোঁ এক শোকাবহ খবৰ। মহাৰাষ্ট্ৰৰ চিকিৎসালয়ত সংঘটিত হৈছে এই শোকাবহ ঘটনা আৰু ভাণ্ডাৰা অসামৰিক চিকিৎসালয়ৰ নৱজাতক বিভাগৰ আইচিইউত জুই লাগিছে আৰু যাৰ ফলত 10টিকৈ শিশুৰ কৰুণ মৃত্যু হৈছে আৰু উদ্ধাৰ কৰা হৈছে 7টাকৈ নৱজাতকক। আৰু নিশা প্ৰায় 2 বজাত এই সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। এক শোকাবহ ঘটনা সংঘটিত হৈছে আৰু চিকিৎসালয়ত অগ্নিকাণ্ডৰ ফলত 10টিকৈ নিষ্পাপ শিশুৰ প্ৰাণ গৈছে। 7টিকৈ শিশুক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আৰু ভাণ্ডাৰা অসামৰিক চিকিৎসালয়ৰ নৱজাতক বিভাগৰ আইচিইউত এইদৰে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে যাৰ ফলত 10টিকৈ শিশুৱে কৰুণ মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় আৰু উদ্ধাৰ কৰা হৈছে 7টাকৈ নৱজাতকক। আৰু নিশা প্ৰায় 2 বজাত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। আৰু মহাৰাষ্ট্ৰৰ চিকিৎসালয়ত এই শোকাবহ ঘটনা সংঘটিত হৈছে আৰু চিকিৎসালয়ত অগ্নিকাণ্ডৰ ফলত এই 10টিকৈ শিশুৱে কৰুণ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হোৱা বুলি সন্দেহ কৰিছে আৰক্ষী। আৰু নিশা প্ৰায় 2 বজাত এই ঘটনা সংঘটিত হৈছে। এতিয়া ভাণ্ডাৰা চিকিৎসালয়ত এই ঘটনা সংঘটিত হৈছে। আমি আপোনালোকক কিছু চিকিৎসালয়খনৰ ভিজুৱেলছ দেখুৱাইছোঁ আৰু নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে। যথেষ্ট শোকাবহ ঘটনা। 10টিকৈ শিশুৰ কৰুণ মৃত্যু হৈছে অগ্নিকাণ্ডৰ ফলত। আইচিইউ বিভাগত জুই লগাৰ ফলতে এই অগ্নিকাণ্ডৰ এই শিশুকেইটাই প্ৰাণ হেৰুৱাবলগীয়া হৈছে। কিন্তু 7টিকৈ নৱজাতকক উদ্ধাৰ কৰা হৈছে আৰু শ্বৰ্ট চাৰ্কিটৰ বাবে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে। আমি পুনৰবাৰ জনাইছোঁ মহাৰাষ্ট্ৰৰ চিকিৎসালয়ত এই শোকাবহ ঘটনা সংঘটিত হৈছে। ভাণ্ডাৰা অসামৰিক চিকিৎসালয়ত নৱজাতক বিভাগৰ আইচিইউত জুই লাগি 10টিকৈ শিশুৱে প্ৰাণ হেৰুৱাইছে আৰু উদ্ধাৰ কৰা হৈছে 7টাকৈ নৱজাতকক।